নমস্কাৰ। কেইটামান লক্ষণৰ পৰা নাৰী গৰ্ভৱতী হৈছেনে নাই বুজিব পাৰি। কেইটামান লক্ষণৰ বিষয়ে আমি চমু আজি আলোচনা কৰোঁ আহক। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰি এই কথাখিনি তেওঁলোককো জানিবলৈ সুবিধাটো দিব। সাধাৰণতে ঋতুচক্ৰ চলি থকাৰ সময়ত স্বামী স্ত্ৰীৰ দৈহিক মিলনৰ ফলত ঋতুচক্ৰ বন্ধ হ'লে গৰ্ভলক্ষণৰ প্ৰকাশ পায়। নাৰীৰ ভিতৰত জননেন্দ্ৰিয়ৰ দোষত ঋতুচক্ৰ বন্ধ হ'ব পাৰে। সন্তান জন্ম পোৱাৰ পাছত ছয়মাহৰ পৰা এবছৰলৈ ঋতুচক্ৰ বন্ধ থাকিব পাৰে। এইবোৰ কিন্তু গৰ্ভলক্ষণ নহয়। গৰ্ভসঞ্চাৰৰ এমাহৰ পাছৰ পৰা সৰহভাগ নাৰীৰ বমি বমি ভাৱ হয়। ৰাতিপুৱা শোৱা পাতিৰ পৰা উঠি অহাৰ সময়ত বা টোপনি ভঙাৰ পাছত মূৰ কামোৰণি হয়। কিছুমান নাৰীৰ গৰ্ভসঞ্চাৰ হোৱাৰ পাছৰ পৰাই বমি হয় আৰু 2-3 মাহলৈ মাজে সময়ে বমি হৈ থাকে। কোনো কোনোৱে আকৌ গৰ্ভধাৰণ কৰাৰ 3 মাহৰ পাছৰ পৰা ভাত খালে বা মিঠা বস্তু খালে বা খোৱাৰ পিছতেই বমি হয় বা বমি কৰে। গৰ্ভধাৰণ কৰা সৰহভাগ নাৰীয়ে টেঙা খাবলৈ বেছি ভাল পায়। আকৌ কোনোৱে টেঙা জ্বলা আৰু পোৰা মাটি খাবলৈ খুবেই হাবিয়াস কৰে। কোনো কোনো নাৰীয়ে অখাদ্য ভক্ষণ কৰিবলৈ হাবিয়াস কৰে। কোনো নাৰীয়ে মাছ মাংস অধিক পৰিমাণে ভক্ষণ কৰিব বিচাৰে। কিছুমান নাৰীয়ে গৰ্ভধাৰণ কৰাৰ পৰা কোনো ধৰণৰ দাইলৰ আঞ্জা খাব নোৱাৰে। সৰহসংখ্যক গৰ্ভৱতী নাৰীয়ে খোৱা খাদ্যত কেঁচা মাছৰ গোন্ধ পায়। গৰ্ভসঞ্চাৰ হোৱাৰ পাছৰ পৰা যোনিমুখ ক্ৰমাৎ বাঢ়িবলৈ ধৰে। স্তনযুগলৰো আকাৰ বৃদ্ধি পায়। মুখৰ বা চেহেৰাৰ সাল সলনি হ'বলৈ ধৰে। সাধাৰণতে প্ৰায়বোৰ গৰ্ভৱতী নাৰীৰ মুখমণ্ডল আটাইতকৈ শুৱনি আৰু ৰঙা হৈ পৰা দেখিবলৈ পোৱা যায়। 2 এজনী গৰ্ভৱতী নাৰীৰ স্বাস্থ্য হানি হোৱাৰো দেখিবলৈ পোৱা যায়। গৰ্ভধাৰণ কৰাৰ 3 মাহৰ পাছৰ পৰা ক্ৰমাৎ তলপেট ডাঙৰ হ'বলৈ ধৰে। উল্লেখিত লক্ষণসমূহ প্ৰতিফলিত নোহোৱাকৈ কোনো নাৰী ঋতুচক্ৰ বন্ধ থাকিলে ডাক্তৰৰ পৰামৰ্শ লোৱাটো আৱশ্যক। তেতিয়া সম্পূৰ্ণ নিশ্চিত হ'ব পাৰি। কোনো দুখ থাকিলে চিকিৎসা কৰাৰ সুযোগ পোৱা যায়। আপোনালোকে হয়তো সুন্দৰভাৱে গম পালে। যদি ইয়াৰ ভিতৰতো কিবা জানিবলগীয়া আছে বা আপোনালোকৰ কিবা যদি খুঁত ৰৈ গৈছে তেতিয়াহ'লে মোক আপোনালোকে তলত কমেণ্ট কৰি জনাব। মই আপোনালোকৰ কাৰণে সুন্দৰভাৱে বুজাই দিবলৈ আৰু এটা ভিডিঅ' লৈ আহিম। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গকো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।